দীপানবিদৰ পূৰ্বে বৃদ্ধি পাইছে মিট শিল্পীসকলৰ ভীষণ ব্যস্ততা। আহি আছে পোহৰৰ উৎসৱ দীপানবিদা। দীপাৱলীৰ দিনা আপোনাৰ ঘৰৰ চৌপাশ আলোকেৰে উজ্বলাই তুলিবলৈ দিন ৰাতি একাকাৰ কৰিছে মাটি খনিকৰসকলে। আপোনাৰ মোৰ ঘৰ আৰু পদূলিমুখ আলোকেৰে জিলিকাই তুলিবলৈ মিট শিল্পীসকলে সাজি উলিয়াইছে সৰু বৰ বিভিন্ন আকৃতিৰ মাটি চাকি। টিংখাঙৰ এই পৰিয়ালটোত এতিয়া ভীষণ ব্যস্ততা। দিনে নিশাই কুমাৰশালত মাটি চাকি প্ৰস্তুত কৰাত ব্যস্ত এওঁলোক। চাওক কিদৰে ঘৰৰ ভিতৰে বাহিৰে শাৰী শাৰীকৈ সজাই থোৱা হৈছে মাটি চাকিসমূহ। টিংখাঙৰ মাজগাঁৱৰ এই মিট উদ্যোগটোৱে বিগতৰ প্ৰায় 30 বছৰে বিভিন্ন ঠাইত অন্যান্য সামগ্ৰীৰ লগতে মাটি চাকি যোগান ধৰি আহিছে। বিশেষকৈ দীপানবিদা পূৰ্বে ব্যাপক হাৰত বৃদ্ধি পায় ইয়াৰ চাহিদা। বংশগতভাৱে ৰাজেশ পণ্ডিত নামৰ এজন যুৱকে চলাই আহিছে এই বৃত্তি। ইয়াত প্ৰস্তুত কৰা মাটি চাকিসমূহ উজনি অসমৰ বিভিন্ন ঠাইত বিক্ৰী কৰা হয়। তেওঁৰ এই ক্ষুদ্ৰ উদ্যোগটোৰ জৰিয়তে নিজে স্বাৱলম্বী হোৱাৰ লগতে বৰ্তমানে অন্য দুজন লোকক সংস্থাপন দিবলৈ সক্ষম হৈছে। এইবাৰ বতৰে কিছু বিধি পথালি দিলেও 2 বছৰ কভিডসৃষ্ট পৰিৱেশৰ পাছত কিছু পৰিমাণে হ'লেও এইসকল মিট শিল্পীৰ মুখত এইবাৰ হাঁহি বিৰিঙি উঠা দেখিবলৈ পোৱা গৈছে। ঠিকে আছে, ভালে হৈছে। বতৰ কেনেকুৱা পাইছে এবাৰ? বতৰহে আপোনাৰ যি বেয়া কৰিলে, বতৰৰ কাৰণে অলপ আমি কষ্ট পালোঁ। বতৰৰ কাৰণে বতৰ আপোনাৰ এই মাহ মাহ ধৰি মানে আপোনাৰ গোটেই বেয়া কৰি থয়। এই কিছুদিন আপোনাৰ এসপ্তাহ যোৰা আপোনাৰ অলপ কিছু ভাল দেখিবলৈ পোৱা গৈছে। কিমানমান চাকি প্ৰস্তুত হৈছে আপোনাৰ? 1.5 লাখমান আপোনাৰ তেনেকুৱা হেৰি আমি লৈছোঁ, মানে যিহেতু বেছি লাগে কিন্তু বতৰৰ হেৰি চাই মানে আমি একেবাৰে ইমানতে মানে সামৰণি মাৰি। কিমানকৈ লগাইছে এইবিলাক? আপোনাৰ 35,000 টকা। ক'ৰ ক'ৰলৈকে গৈছে এইবিলাক? এইটো আপোনাৰ ইয়াৰ পৰা মানে আপোনাৰ টিংখাং সমষ্টিৰ ওচৰ চুবুৰীয়া মানে ওচৰ চুবুৰীয়া যিমান হেৰি আছে তাত মানে লৈ গৈছে। আপোনালোক কিমান বছৰ ধৰি এই বৃত্তিৰ সৈতে জড়িত? আপোনাৰ 30-40 বছৰ মানে মোটামুটি। আপোনাৰ দেউতাও এই বৃত্তিলৈ? আপোনালোক কিমান বছৰ ধৰি এই বৃত্তিৰ সৈতে জড়িত? আপোনাৰ 30-40 বছৰ মানে মোটামুটি। আপোনাৰ দেউতাও এই বৃত্তিলৈ? আৰু ইয়াত জড়িত থাকে নেকি লোক নিয়োজিত? কিমানজন কৰ্মচাৰী থাকে? আৰু কিমানজন কৰ্মচাৰী থাকে আপোনাৰ? এতিয়া সদ্যহতে 2 জন আছে। এই পৰিয়াল পোহপাল দিবলৈ? এইটোৰ পৰা আমি পৰিয়াল পোহপাল দি আছোঁ। আপোনালোকে ধৰক যিহেতু আপোনালোকৰ কষ্ট, আপোনালোকৰ কষ্টৰ ফলতেই দীপানবিদাত পোহৰ হ'ব। কিন্তু আপোনালোকে যি ধৰণৰ সন্মান পাব লাগে শিল্পী হিচাপে, সেই তেনেধৰণৰ পাইছেনে চৰকাৰ বা হেৰিৰ পৰা? আপোনাৰ তেনেকুৱা একো সাহাৰ্য আমি চৰকাৰৰ ফালৰ পৰা একো পোৱা নাই তেনেকুৱা আজিলৈকে একো পোৱা নাই। আৰু যদি চৰকাৰৰ ফালৰ পৰা পালেহেঁতেন আৰু আৰু আগতকৈ অলপ উন্নত হ'লহেঁতেন। মানে এনেকুৱা বহুত ইলেক্ট্ৰনিক বস্তু আহি গৈছে আমাক, যিহেতু তাত মানে আজিকালি লাগতীয়াল, কিন্তু তাৰ যিটো মানে প্ৰাইচ মানে দাম যিটো আছে সেইটো কাৰণে আমি মানে সেইটো ল'বলৈ সমৰ্থন নাই।